এইটো ভিক্টোরিয়া মেমোরিয়াল ব্যাক সাইড আর বিনয় ভাগরটা বহি দিছে ইয়াতে তে নিমো পানি খাবলে আহি গলগে তো আহি আছে দিয়া বাই বাই নরয় নি এখন এল বলে 100 টাকার শার্ট আর 80 টাকার এবোর পুরা টি-শার্ট দিছে সকলকে একদম লগলা স্বাগতম জানাইছো আজি আমার দ্বিতীয় দিন হয় কলকাতা তো আজি আমি তিনটা ওলালো তিনটা বন্ধু আমি ওলালো আজি আমি বজারলো তামলে ভাবিছো আমি কোথা মানে নিউ মার্কেট আজি আমি ছিলাম চান্দনি মার্কেট চান্দনি মার্কেট আর নিউ মার্কেট আজি সকলকে মানে বজার দেখাম কলকাতার মানে মেইন দুটা বজার অ্যাট্রাকশন আছে চান্দনি মার্কেট নিউ মার্কেট আর ওটা ধানতলা নিউ মার্কেটে ধামতলা মার্কেট তেনেকে সেই দুটা মানে মেইন মানে মার্কেটৰ এট্ৰেকশ্যন বা বজাৰ হয় আৰু মেইন বজাৰ মানে তাত বহুত সস্তাকে পায় তো আমি এই বজাৰকেইটা সকলোকে দেখাব চেষ্টা কৰিম তো চাওঁচোন আহক বজাৰকেইটা কি কি বিচাৰি পাওঁ আমি তো আজিও পুৰা এনজয় কৰিম আমি তিনিটা একেলগে মিলি পেলাই আৰু কলকাতাৰ মানে অলপ কষ্ট লিভিংটো অলপ লো হয় জানো বাকীকেইটা চিলিত কৈ মানে খোৱা বোৱাৰ পৰা আদি কৰি থকাখিনিটো মানে বহুতখিনি লো হয় আৰু তো গুৱাহাটীতকৈ মানে বহুতে লো বুলি ক'ব পাৰি মানে বৰ্তমান আমি এতিয়া কলকাতা হেৰিটেজ অট'বিলাকত উঠি গ'লোঁ ইয়াত মানে য়েল্ল' টেক্সি আৰু অট' অট'বিলাক মানে ওপৰটো য়েল্ল' য়েল্ল' থাকে সেই তাত যেনেকৈ দেখিছে আৰু তলৰটো গ্ৰীণ গ্ৰীণ থাকে সেউজীয়া নিচিনা থাকে বেছি নহয় 10 টকা 10 টকা বা 20 টকা এনেকৈ কৰি লয় মানুহ তিনিটা ভিতৰত উঠিব পাৰি আৰু আগফালে এটা এনেকৈ এটা বা দুটা এনেকৈ উঠাই দিয়ে তো আমি এতিয়া অট'ত যাওঁ অট'ত গৈ পেলাই আগত কি মেট্ৰ'ত যাম নে বাছত যাম নাই বাছত যামগৈ আমি আগৰ পৰা মানে বাছত যামগৈ এতিয়া অট' খালি বাছ বিলাকৰ এটা মানে কিবা বেলেগ মজা আছে আৰু বাছ বিলাকৰ সেইফালৰ পৰা এবাৰ মই দেখা দিছো আৰু তলত সকলোৱে দেখিছে এইটো লাইন এটা দেখিছে ট্ৰেইনৰ নিচিনাকে এইটো ট্ৰাম লাইন হয় ট্ৰাম বাৰু এইখিনি নচলে ট্ৰাম এইফালে চান্দনি ফালে চলে তো চাওঁচোন ট্ৰামটোত এবাৰ উঠিব যদি পাৰোঁ দেখা যাব আৰু তো আমি এইখিনি কি পালোঁ এতিয়া এতিয়া আমি পালোঁ সেই নিউ মাৰ্কেট এৰিয়াত পাইছোঁ অঁ নিউ মাৰ্কেটৰ পৰা ডাঙৰ মাৰ্কেট এৰিয়া হয় তো আমি এইখিনি গোটেইটো চাই লওঁ আৰু ভিতৰলৈ সোমাবলৈ ৰাস্তা বেলেগ হ'ব চাগে ৰাস্তা আমি ৰাইটেদি আমি যাম অঁ ঠিকে আছে তো আমাৰ মুখতে কিবা বস্তু লৈ লৈ গৈ আছে তো এই ৰাস্তাটো অলপমান ভাল লাগিছে অলপমান বিল্ডিংকেইটা মানে হেৰিটেজ বিল্ডিং নিচিনা লাগিছে সেইটো কিবা বিল্ডিং চাগে ন কিবা হয় পুৰণা বিল্ডিং একদম তো এইটো বস্তুৱে মানে কলকাতা বহুত বিচাৰিছিল আজি এই বস্তুটোৱে মানে পালোঁ এইখিনি এতিয়া আহি আহি নিউ মাৰ্কেট পালোঁহি মানে কি হ'ল জাষ্ট অপেনিং কৰিছে আপোনালোকে দেখিছেগৈ মানে বস্তুবোৰ খুলি আছে আৰু লাহে লাহে ইয়াত অলপমান দেৰিকৈ খোলেতো তো দেৰিকৈ মানে কেইটা 11টা 12টা বা 1টামান বজাত এনেকৈ ষ্টাৰ্ট কৰে আৰু তো আমাৰ অলপমান জলদি অহা হ'ল তো সেইবাবে ইমানটা ষ্টাৰ্ট কৰা নাই তো যি যি আছে সেইখিনিতে চাওঁ আৰু ইহঁতে কিবা বোলে পেন চেন কিনে মোৰ কিবা যদি পাওঁ চাই লওঁ ইয়াতে দেখা যাব আৰু গোটেই মাৰ্কেটখন আৰম্ভ হোৱা নাই এতিয়া মানুহে লগাই আছে কাপোৰবিলাক অলপ সময় লাগিব চাগে তো আমি এতিয়া ভাবিছোঁ যে ভিক্টোৰিয়া মেমৰিয়েল গৈ আহোঁ আমি মেট্ৰ'ত যাওঁ বুলি ভাবিছোঁ ভিক্টোৰিয়া মেমৰিয়েল তো ভিক্টোৰিয়া মেমৰিয়েলৰ পিছত আকৌ এইটো চাইডে আহিমগৈ আৰু ব্ৰেণ্ড লাগে যদি ব্ৰেণ্ডো পাই যাব আৰু অফ ব্ৰেণ্ড বা কিবা কিবি ফাৰ্ষ্ট কপি যি হওক এইফালেও পাই যাব যোনে যি বিচাৰে সেইটো আমি এতিয়া ময়দান ৰেলৱে ষ্টেচনৰ পৰা মানে মেট্ৰ' ষ্টেচনৰ পৰা ওলাই আহিলোঁ কলকাতাৰ সবতছে ডাঙৰ এইটো বিল্ডিংটো হয় তো গৈ থাকোঁতে মানে এটা ধুনীয়া চাই বিল্ডিং পালোঁ এই বিল্ডিংটো পুৰণা বিল্ডিং হ'ব চাগে অলপমান তো আমি ৰাস্তা দি এটা ফুটপাথ দিয়ে গৈ আছোঁ মেমৰিয়েল আমি গৈ থাকোঁতে মধুৰিআম পাই গ'লোঁ ইয়াতে মধুৰিআম আছে আম আছে আৰু কিবা এটা আছে এইটো এইটো কি বস্তু জামুন তো জামুন পাই গ'লোঁ ইয়াতে সিহঁতে খাই আছে আৰু আমি আহি এতিয়া ভিক্টোৰিয়া মেমৰিয়েল পালোঁ মেইন গেটখন এইখনে মানে ইয়াতে টিকেট পায় ইয়াতে তো টিকেটৰ প্ৰাইচ যিটো গাৰ্ডেন হয় তো গাৰ্ডেনৰ প্ৰাইচ 20 হয় আৰু যিটো মিউজিয়াম মিউজিয়ামৰ টিকেট 30 ৰুপিজ তো এইখন মেইন গেট আমি এইফালে সোমাম আৰু সেইফালে ফ্ৰণ্টত মেদান যিখন কৈ আছিলোঁ সেইখন ডাঙৰ ফিল্ড এখন আছে ফিল্ডখন আছে তো মোৰ লগত নীলোপল আছে ভাই চচমা লগালে আছে একদম পূৰা আমি এতিয়া ভিতৰত সোমাম আৰু তো ভিক্টোৰিয়া মেমৰিয়েল আমি সোমাই গুচি আহিলোঁ ভিতৰলৈ আৰু ছাইডত এইফালে লাগিছে গোটেই গাৰ্ডেন আছে ইয়াতে মানুহে ইয়াতে চিল কৰিব পৰা আৰামছে বহি মেলি আড্ডা চাড্ডা দিব পৰা আমি ইয়াতে ভিতৰত মিউজিয়ামটোৰ ভিতৰত ফাৰ্ষ্ট সোমাই যাওঁ তাৰপিছত বাহিৰত আহি পেলাই দেখা যাব কি হয় কি নহয় বাকী চব ঠিকেই আছিলে বাৰু খালি গৰমটো একদম অৱস্থা বেয়া কৰি দিলে আৰু মেইনলি মই 100 টকীয়া চচমা এটা ল'লোঁ ইয়াৰ বাহিৰতে মানে চচমা বহুত থাকে দোকান এনেকুৱা তো তাৰপৰা 100 টকীয়া চচমা এটা ল'লোঁ মানে ৰ'দটো পৰা অলপমান ছেফটি পাইছোঁ এতিয়া ভাল লাগিছে চচমাটো লগাব তো বৰ্তমান আমি এতিয়া মেইন হলটোৰ ভিতৰত সোমাইছোঁ আৰু তো মেইন হলটো বহুতে ধুনীয়া বনাইছে আৰু ওপৰ আৰ্কিটেকচাৰটো বহুত ভাল লাগিছে আৰু এইফালে বাকীখিনি
তো নীলপল কেনেবা লাগিছে ধুনীয়া ধুনীয়া বহুত মজা আছে আৰু এইবোৰ টাচ কৰিব নিদিয়ে মোৰ হিচাপত ন বিনয় কোনোবা আহিলে মানে টাচ চাচ নকৰিব টাচ কৰিলে আগতে মই যেতিয়া আহিছিলোঁ একবাৰ তেতিয়া কাৰণে গালি দিছিলে টাচ কৰোঁতে তো সেইকাৰণে টাচটো নকৰাটো ভাল খেলে এই সেইকাৰণে চাবলৈ দিছে আৰু তো ইয়াতে আইনা এখন লাগি আছে হেল্ল' আৰু ওপৰত সেইটো গোটেইটো ড'মটো আছে এই ডিজাইনটো বিৰাটে ভাল লাগিছে মোৰ গোটেই চাইডৰ পৰা ডিজাইনটো বিৰাটে মজা আৰু দেখিবলৈ এনেকুৱা নিচিনা হয় এইটো ভিক্টৰিয়া মেমৰিয়েলৰ বেক চাইড আৰু বিনয় ভাগৰতে বহি দিছে ইয়াতে ভাগৰ লাগিছে ডাঙৰীয়া কলকাতাত থকা মানুহ হয় ভাগৰ লাগিলে কি হ'ব আমি আৰু অসমৰ পৰা আহি ঘূৰি ফুৰিছোঁ গোটেই গৰমখনত গৰম যি পৰিছে ইয়াক ঠিকছে ঘূৰা হৈছে আৰু আজি তো এইটো ভাল লাগিছে বেক চাইডটো দেখিবলৈ বহুত আৰু এইফালে মানে গোটেই বহিবলৈ যোগাৰ আছে সেইখিনিহে ৰৈ ভাল লাগিছে একদম ধুনীয়া বতাহ ওপৰত গছ গছনি আছে আৰু তলত এনেকৈ বহিব পৰাকৈ চিটিত মানে চকী টকে বেঞ্চ চেঞ্চ দি দিছে পূৰা তো আমি অলপমান ভিউটো চাই লওঁ আমি ভিক্টৰিয়া মেমৰিয়েলৰ পৰা বাহিৰলৈ ওলাইছোঁ সেইটো মানে এণ্ট্ৰিকে এইটো চাইডে হয় সেই পিছফালে ভিক্টৰিয়া মেমৰিয়েলটো এৰি থৈ আহিলোঁ তো এনেই এৰিয়াটো বহুতে ভাল হয় খালি মই হাইলি ৰিকমেণ্ড কৰিছোঁ কোনোবা যদি আহে অলপমান টাইম লৈ আহিব লাগে তো টাইম লৈ আহিলে কি হয় ইয়াতে পাৰ্কত অলপমান আৰামছে কথা চথা পাতি চিল কৰি যাব পাৰি মানে আৰু ৰ'দটো বহুতে বেছি গৰম কোনোবা যদি আহে আবেলি টাইমটো বেছি প্ৰিফাৰেবল হ'ব 3 বজাৰ পিছত আৰু এইফালে ৰাতিপুৱা মানে 10টামান বজাৰ আগত এইফালে ইয়াত কি হয় 10:30 এনেমান বজাৰ পৰা বা 10টামান বজাৰ পৰা সাংঘাতিক গৰম হৈ যায়গৈ তো সেইকাৰণে মানে আৰু গৰমৰ দিনত বহুত গৰম হৈ যায় এতিয়াতো মে 7 তাৰিখ তো মে'তে এনেকুৱা গৰম জুন জুলাই আগষ্ট ছেপ্টেম্বৰ মানলৈতো পূৰা গৰম হ'ব অক্টোবৰ মানৰ পৰা অলপ ঠিক হৈ চাগে লাগিবলৈ আমি ক'ত যাম এতিয়া চান্দনি মাৰ্কেট যাওঁ এতিয়া আমি আকৌ মাৰ্কেট চাহিমগৈ নিউ মাৰ্কেটটো ইমান ভালকৈ চোৱা নহ'লতো পাৰিলে নিউ মাৰ্কেটৰ ফালে যাম বাৰু আৰু চান্দনি মাৰ্কেটটো এবাৰ গৈ আহিমগৈ এতিয়া তো ফাৰ্ষ্ট এতিয়া আমি বাছ যাব লাগিব ন আমাৰ লোকেল গাইড বিনয় বিনয় লোকেল গাইড আৰু বৰ্তমান আমি এতিয়া নিমু পানী খাবলৈ আহি গ'লোগৈ তো ইয়াত মানে নিমু পানীটো চ'দা আৰু পানী দুটা কোনোবা এটা চইচ কৰিব দিয়ে তো যদি কোনোবাই চ'দা দি খায় এইটো 30 ৰুপিজৰ হয় যদি পানী দি খায় 20 ৰুপিজৰ হয় তো এতিয়া আমি পানী দিয়ে খাওঁ চ'দা দি নাখাওঁ বাৰু তো এতিয়া ইয়াত বনাই আছে আৰু মানে কি হয় কলকাতাৰ যিমানবোৰ টুৰিষ্ট স্পট আছে তো চবতে এনেকুৱা খোৱা দোকান মানে ঢেৰ একদম ভৰ্তি পূৰা যিমান পায় মানে খোৱা দোকান পূৰা ভৰ্তি আৰু চাৰিওফালে বিনয় চ'দা দিয়া যিটো পাই গ'ল কেনেকুৱা লাগিছে বিনয় খাই ঠিক বঢ়িয়া একদম ৰিলেক্সিং আৰু গৰম বহুত গৰম উঠিলে নিমু পানীটো বেছিকৈ খালে মানে বহুত ভাল আৰু আমাৰ হেল্থটো বহুত ভাল থাকে কল্ড ড্ৰিংকছ খোৱাতকৈ এতিয়া মৈদান ৰেলৱে ষ্টেচনৰ মেট্ৰ' ষ্টেচনৰ ভিতৰত সোমাই গ'লোঁ পূৰা আণ্ডাৰগ্ৰাউণ্ড মেট্ৰ' একদম বৰ ধুনীয়া আৰু আমি মেট্ৰ'ৰ ভিতৰত আহি পাই গ'লোঁ এতিয়া গোটেই সেইটো ষ্টেচনটো দুটা চাইডে আছে এটা চাইড ক'ৰবাৰ ইটো চাইডে যাব নহ'লে এটা চাইড এনেকৈ কৰে মানে অপজিট অপজিট যায় আৰু ইটো ইটোকে তো ইয়াত এচি পূৰা একদম আৰাম ঠাণ্ডা লাগি গৈছে ইয়াত মানে ক'বলৈ গ'লে কলকাতা মেট্ৰ'টো ইণ্ডিয়া চবতছে ফাৰ্ষ্ট মেট্ৰ' নহয় জানো ইণ্ডিয়া চবতছে ফাৰ্ষ্ট মেট্ৰ' আৰু চবতছে অল্ডেষ্ট মেট্ৰ' হয় ইণ্ডিয়া ইণ্ডিয়া ফাৰ্ষ্ট আণ্ডাৰগ্ৰাউণ্ড মেট্ৰ' হয় কলকাতা মেট্ৰ'টো মানে বহুতে মুহূৰ্তপূৰ্ণ মানে বহুত হেৰিটেজ একদম পুৰণা মেট্ৰ' আৰু তো আহি বহুত ভাল লাগিছে ইয়াত আৰু মেট্ৰ' আহি আছে এতিয়া বাই বাই নৰয় নেকি এখন বৰ্তমান আমি এতিয়া নামি পেলাই চান্দনী চক ষ্টেচন পালোঁহি মেট্ৰ' ষ্টেচন বেছি দেৰি নৰয় মানে এটা এটা ষ্টেচনত জাষ্ট 10 ছেকেণ্ড বা 15 ছেকেণ্ড সেইটো ভিতৰতে ৰয় তো আমি এতিয়া ওলাই যাওঁ ইয়াৰ পৰা চান্দনী চক বজাৰখনলৈ যাওঁ কইন চইন দি পেলাই ওলাই আহিলোঁ এনেকৈ ছিকিউৰিটি দিলোঁ চেক পইণ্ট থাকে আৰু ইয়াৰ এটা ভাল আণ্ডাৰগ্ৰাউণ্ড যদি হয় বহুত এলিভেটৰ্ছ এনেকৈ লাগি থাকে বহুত মজা আৰু একদম ভাল লাগে আৰু এইফালে মাৰ্কেটৰ চান্দনী মেইন মাৰ্কেটটো এইফালে বহুত সস্তা পায় মানে বস্তুবিলাক ইয়াত আৰু বহুত ডাঙৰ এৰিয়া হয় পূৰা আমি চাওঁ ক'ত সেইফালে গ'ল কাপোৰ মেইনকৈ আমি এতিয়া কাপোৰ চাওঁগৈ তো কাপোৰ ৰেটটো কিমান হয় গম পামগৈ আমি চাই পেলাই এতিয়া তো আমি কমকৈ গোটেইখিনি আৰু এই বস্তুটো ইয়াত চলে এই ঠেলা ৰিক্সাখন টানি টানি লৈ যায় যে ঠেলা নিচিনা ৰিক্সাটো সেইটো মানে মজাই বেলেগ দেখাত তো বাকী গোটেই পূৰা ভিৰ মানুহ আৰু এটা বস্তু বহুত ভাল লাগিছে চাৰিওফালে গছ আছে কাৰণে মানে ছাঁ পৰি আছে সেইকাৰণে মানে ইয়াত গৰমটো ইমান এটা বেছি নহয় লিমিটত আছে আৰু গৰমটো এইখিনি জেগাত আমি ইয়াতে স্পৰ্টিং মানে এনেই ঘৰত পিন্ধিব পাৰে স্পৰ্টিং আৰু হাফ পেণ্ট চাইছোঁ এনেকৈ চব 120 টকা মানে এনেকুৱা এইবোৰ চব 120 টকা এই গোটেইকেইটা তো এনেকুৱা এইবোৰ অলপমান খেলা টাইপত পেণ্ট হাফ পেণ্ট আৰু এনেকুৱা মানে স্পৰ্টছৰ এইটো হেৰি হয় স্পৰ্টিংকেইটা মই এবাৰ দেখুৱাই দিছোঁ এনেকুৱা স্পৰ্টছৰ এইবোৰ স্পৰ্টিং পাতলা পাতলা স্পৰ্টিং আৰু ডাৰ্ট ফিট বুলি নে কিবা বুলি যে কয় সেইটো বস্তু
ধুই দিলে পটককে শুকাই যায় আৰু প্লাছ হেৰি হয় মানে একদম সৰু হৈ যায় যে সেইটো বস্তু আৰু শ্বেটটো ওলাই যায় তো এনেকুৱা স্পৰ্টিং নাই কি ব্ৰেণ্ডিং চেণ্ডিং লাগি আছে এইবোৰ ফাৰ্ষ্ট কপি হয় আৰু বা ফাৰ্ষ্ট কপি বা এইবোৰ বা ডুপ্লিকেট তো এইবোৰ মানে 120 টকা এনেকৈ গোটেই ফিক্স ৰেট এনেকৈ দম দম কৰি থৈ দিছে ইয়াত লাইন লাইনকৈ একদম পুৰা ফোনৰ কভাৰ ফোনৰ টেম্পাৰ চেম্পাৰ চব একদম লাইন লাইনকৈ আছে তো যি লাগে আৰামছে সব লৈ ল'ব পাৰি ইয়াতে তাৰপিছত কেমেৰা ট্ৰাইপড হওক বা এইফালে কেমেৰা কিবা ৰিং লাইটে হওক দম দম কৰি থৈ দিছে গোটেইখন চাৰিওফালে মানে ফুল হোলচেল আৰু একদম সব বস্তু পাই এইটো জেড আৰু 100 টকাৰ চাৰ্ট আমি এতিয়া চাওঁ নীলপুলৰ চাৰ্টটা ল'ব মানে এতিয়া কোনটো এইটো ভাল আছে নি বাকী সব 100 ফিক্স ৰেট পূৰা 100 টকা যিমান চাৰ্ট কিনিব পাৰে আৰু আৰামছে পুৰা ভেৰাইটিজ আৰু 80 টকাত এইবোৰ পূৰা টি চাৰ্ট দিছে পূৰা ভেৰাইটিজ টি চাৰ্ট আছে তো কোনোবা যদি আহে সেইবোৰ পৰা আৰামছে কিনিব পাৰে ইয়াত ৰৈ আছিলোঁ ইয়াতে তো ইয়াতে এখন ট্ৰাম পাই গ'লোঁ ট্ৰামটো এইটো ওপৰতে ৰছী লগাই পেলাই চলে তো ট্ৰামত বেছি মানুহ নুঠে মানে একদম খুব কম মানুহ আৰু তো বহুত শ্ল' যে সেইকাৰণে মানে বেছিকৈ মানুহ নাযায় আৰু যাবলৈ বহুত বেয়া পায় টাইম বহুত লাগে ইয়াত তো এইটো ট্ৰাম্পৰ লাইন তলত আৰু এইখন ট্ৰাম গৈছে কলকাতা এখন হেৰিটেজ কাৰণে চলাই ৰাখিছে আৰু এখন বস্তু তাৰপৰা ইয়াতে স্পৰ্টিং ল'লে তো আমি মানে অলপমান ঘূৰিম বুলি ভাবিছিলোঁ খালি ইমানে ভাগৰ লাগিছে গৰমত মানে অভাৰ গৰম পৰিছে আৰু তো বিনয় মানে আজি ইণ্টাৰভিউ এটা আছে তাৰ প্লেচমেণ্টৰ কাৰণে ইণ্টাৰভিউ আছে তো সেইকাৰণে সি যাবলগীয়া হ'ল তাৰ 2:30 বজাত তাৰ ইণ্টাৰভিউটো আছে তো সেইকাৰণে মানে আমিও তাৰ লগতে ওলাই দিছোঁ তাৰ ৰুমলৈকে যাওঁ অলপমান ফ্ৰেছ চেছ হৈ মেলি অলপ দেৰি ৰৈ পেলাই আমি আকৌ আবেলি ওলাই আহিবলৈ চেষ্টা কৰিম আবেলি 4:00 বজাৰ পৰা অলপমান ঠাণ্ডা পৰে তো 4:00 বজাৰ পিছত আমি ক'বলৈ যাব চেষ্টা কৰিম আৰু তাৰ বেলেগ জেগালৈ ক'বলৈ আমি এতিয়া বিনয়ঘৰ আহি পাই গ'লোঁ একদম বহুত ভাগৰ লাগিছে আৰু এনেকুৱা গৰম পৰিছে নহয় 36 ডিগ্ৰীমান হৈ আছে অৱস্থা নাইকিয়া হৈ গৈছে ইয়াৰ আৰু মোৰো অৱস্থা নাইকিয়া হৈ গ'ল তো বিনয় মানে আগতে গুচি গ'লো বিনয় কি হ'ল তাৰ ৰিপ্লেচমেণ্টৰ তাৰ যিটো চাকৰি ইণ্টাৰভিউ অনলাইন ইণ্টাৰভিউ হয় ভাগৰ লাগি গৈছে একো নাই তো সেই তাৰ কাৰণে সি গুচি আহিলে মানে অলপ আগতে তো আমি এতিয়া খোজকাঢ়ি আহি আছোঁ অলপমান চব্জি কিবাকিবি লৈ আনিছোঁ আৰু ৰুটি লৈ আনিছোঁ এইবোৰ খাই মেলি আমি ভাবিছোঁ আকৌ ৰাতি এবাৰ 6:00 বজাত ওলাই যামগৈ আৰু 6:00 বজাত এবাৰ মাৰ্কেট চাইডে আকৌ এবাৰ যাম মানে মাৰ্কেটটো কি অলপ দেৰিকৈ খোলে মাৰ্কেটটো 11:00 বজাত খোলে বা 12:00 পিছত খোলে আৰু তেনেকৈ আৰু ৰাতি আঠটালৈকে থাকে তো আমি ভাবিছোঁ 5:00 বা 6:00 বজাত ওলাই গ'লোঁ তেতিয়া ৰ'দ চ'দ নাই বতৰো একদম ধুনীয়া পাৰফেক্ট তো আমি গৈ পেলাই মাৰ্কেটৰ পৰা অলপমান মোৰ কিবাকিবি কিনিব আছে সেইকেইটাও কিনি লৈ আনিম আৰু এইবাৰ হাফ পেণ্ট চাপেণ্ট কিনিলে আজি ইয়াৰ হৈ গ'ল তো মোৰ দুটামান বস্তু লৈ আনিম আৰু তেতিয়া নেক্সট ব্লগত সকলোকে লগ পাম আই হোপ এই ভিডিঅ' চিৰিজটো ভাল পাব আৰু কলকাতা ভিডিঅ'খিনি তো লেটছ চি কি হয় আৰু কি কি মই দেখাব পাৰিম আৰু মই চেষ্টা কৰিম মোৰ ফালৰ পৰা খালী মানে কি হয় মেইন বস্তুটো গৰমে অলপমান খাই দিছে মানে গৰমে বহুত দিগদাৰ দি দিছে মানে তো সেইটো এটা অসুবিধা হৈ গৈছে মই যিমানখিনি পাৰোঁ মই অলপমান দেখাব চেষ্টা কৰিম আৰু তেতিয়া বস্তু তো সকলোকে এটা বস্তু দেখাই দিওঁ সিফালে এটা বস্তু আছে সিফালে চিধা সেয়া পাহাৰ নিচিনা ওলাই আছে খালী সেইটো পাহাৰ নহয় কিন্তু দেই সেইটো ইয়াৰ ৰুমমেটটো গ'লে আমি বোলে তাত পাহাৰ নিচিনা দেখিবলৈ চাবলৈ গ'লোঁ কি হয় সেইটো মানে গাৰ্বেজ যিবোৰ মানে এৰিয়াৰ কলকাতাৰ যিটো গোটেই চিটিটোৰ যিখিনি মানে লেতেৰা থাকে সেইবোৰ চব তাতে পেলায় মানে সেইটো পাহাৰ নিচিনাই মানে তলৰ পৰা খান্দি মাটিখিনি খান্দি পাহাৰ নিচিনা কৰিছে তাৰ তলত মানে সেই গাটাৰত মানে গোটেই লেতেৰা জাবৰ জোঁথৰবোৰ পেলায় গোটেই মানে অৱস্থা নাই বোলে জেগাটো তো সেয়াই এতিয়া ৰুমত যাওঁ অলপ ফ্ৰেছ চেছ হ'লোঁ আমাৰ এই বিনয় আৰু নীলোপল ফটো মৰা ব্যস্ত নীলোপল মডেল আমাৰ তো বিনয় ফটো মৰাৰ পৰা ব্যস্ত লাগি আছে ডাঙৰীয়া চাই একবাৰ আৰু ফেলে নীলোপল